কলিকতিয়া বনিয়া কিয় ৰঙা দলিছা ৰাজ্যৰ লোক নিৰ্মাণ বিভাগৰ সিমপ্লেক্সৰ প্ৰতি ইমান দৰদ কিয় পি ডব্লিউ ডিৰ এঘাৰ বছৰত ২৯ কোটি টকাৰ লুণ্ঠন যজ্ঞ চলাই পলায়ন সিমপ্লেক্সৰ মৰিগাঁওবাসী কিয় বাৰে বাৰে প্ৰতাৰণা কিয় বিভাগীয় তদন্ত দিয়াৰ সাহস গোটাব নোৱাৰে ৰাজ্যৰ লোক নিৰ্মাণ বিভাগে সিমপ্লেক্সক পলায়নৰ সুবিধা দিলে কোনে আছে নেকি কোনো গোপন ষড়যন্ত্ৰ কমিশন সংগ্ৰহৰ কলা বজাৰ এক চৰম লজ্জাজনক ঘটনা নিশ্চিতকৈ ক'ব লাগিব এঘাৰটাকৈ বছৰত সম্পূৰ্ণ ২৯ কোটি টকাকৈ খৰচা কৰাৰ পিছত এক প্ৰকাৰ বনোৱা হৈছিল বুলি ক'ব লাগিব আৰু কোন এই সিমপ্লেক্স প্ৰতিষ্ঠান এই সিমপ্লেক্স প্ৰতিষ্ঠানৰ প্ৰতি কিয় ইমান দৰদ চৰকাৰ তথা প্ৰশাসনৰ তথা লোক নিৰ্মাণ বিভাগৰ শীৰ্ষ বিষয়ৰ নিশ্চিতকৈ এক প্ৰশ্নবোধক বিষয় এই লোক নিৰ্মাণ বিভাগৰ ফালৰ পৰা সিমপ্লেক্সৰ বিৰুদ্ধে কৰা নহ'ল ই যথেষ্ট এটা লক্ষণীয় বিষয় গতিকে নিশ্চিতকৈ ক'ব লাগিব খুদ মুখ্যমন্ত্ৰীৰ বিভাগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অন্ধকাৰত ৰখা হৈছে নেকি আৰু ঠিক এই সময়তে মই ক'ব লাগিব মই বৰ্তমান উপস্থিত আছোঁ মুখ্য অভিযন্তা কাৰ্যালয় লোক নিৰ্মাণ বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ত আৰু যিহেতু এই ভকতগাঁও যিখন ব্ৰিজ আছিলে মৰিগাঁও জিলাৰ ২০১১ বৰ্ষৰ পৰা ২০২২ বৰ্ষলৈকে সম্পূৰ্ণ এঘাৰটাকৈ বছৰ দলংখনৰ নিৰ্মাণ কৰা হৈছিলে সম্পূৰ্ণ ২৯ কোটি টকাকৈ খৰচা কৰি সিমপ্লেক্স নামৰ এটা বহিৰাগত প্ৰতিষ্ঠানক সম্পূৰ্ণ কাম কাজৰ দায়িত্ব দিয়া হৈছিল কিন্তু তেওঁলোকে এঘাৰটা বছৰত এই ব্ৰিজখনৰ মাত্ৰ ৩টাকৈহে তেওঁলোকে খুটা তেওঁলোকে সম্পূৰ্ণ কৰিব পাৰিলে আৰু অৱশেষত কিন্তু তেওঁলোকে বৰ্তমান অন্তৰ্ধান হৈ পৰাটো দেখা পোৱা গ'ল আৰু যিহেতু ইয়াৰ পিছতো কিন্তু ৰাজ্যৰ এই অতি ব্যাকুম বিভাগটোক এক অতি বিগ এক্সপ'জ বুলি ক'ব লাগিব এই বিভাগটোৰ মুখ্য অভিযন্তাৰ ফালৰ পৰা কিন্তু বৰ্তমানলৈকে সম্পূৰ্ণ এঘাৰটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো কিন্তু কোনো ধৰণৰ তদন্ত সিমপ্লেক্সক দিয়া নহ'ল গতিকে সম্পূৰ্ণ দায়িত্ব কিন্তু লোক নিৰ্মাণ বিভাগৰ যি শীৰ্ষ বিষয়া মুখ্য অভিযন্তাসকলৰ ওপৰত কিন্তু নিশ্চিতকৈ আহি পৰিব মই নিশ্চিতকৈ ক'ব লাগিব ২০১১ বৰ্ষৰ পৰা সিমপ্লেক্সৰ এই দলংখনৰ কাম আৰম্ভ হোৱাৰ পৰা ঠিক দলংখনৰ কাম শেষ হোৱালৈকে ২০২১ চনৰ আগষ্ট মাহলৈকে কিন্তু এইসকল যিসকল মুখ্য অভিযন্তা আছিলে এ চি বৰদলৈ নৃপেন্দ্ৰ কুমাৰ নাথ পৰমানন্দ দাস দীপক পাঠক নৃপেন্দ্ৰ কুমাৰ বৰা কে বেজবৰুৱা ৰাহুল গোহাঁই ফয়জুৰ ৰহমান শ্যামন্ত বেজবৰুৱা উৎপল দাস আৰু অজয় বৰ্মন এইসকল মুখ্য অভিযন্তাৰ দিনতে সম্পূৰ্ণ ২৯ কোটি টকাকৈ এক বৃহৎ লুণ্ঠন ৰাজ কিন্তু বৰ্তমান অসম লাইভ ২৪ৰ হাতত আহি পৰিছে খুদ মুখ্যমন্ত্ৰীৰ নিজৰ বিভাগতে অন্ধকাৰত ৰখা হৈছে নেকি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ৰাজ্যৰ এটা বিয়াগুম বিভাগৰ বিগ এক্সপ'জ লাইভ গতিকে সবিশেষ পাতিল হ'ব আমাৰ পৰৱৰ্তী অক্টোপাছ খণ্ডত শনিবাৰে নিশা ৯ বজাত